আজিও একেদৰেই আছে মোৰ গাঁওখন। আকাশ, বতাহ, পথাৰ, আলি পদূলিবোৰ আৰু আমি যে সৰুতে খেলিছিলোঁ সেই ঘাঁহনি ডৰাত। মাথো সলনি হ'লোঁ আমি আৰু আমাৰ মন। আমাৰ গাত আধুনিকতা লাগিলে। সাধু কথাবোৰ জানো ক'ত হেৰাই গ'ল? মোবাইল, টিভিৰ বাহিৰে ক'তো আনন্দ নাপাওঁ। আজিও একেদৰেই আছে মোৰ গাঁওখন। বাঁহৰ বন্ধুক বনোৱা সেই জাতি বাঁহজোপা, বৰষুণৰ বতৰত সাধু শুনা সেই বাৰান্দাখন, আৰু জঁপিয়াই জঁপিয়াই যে কুট খেলিছিলোঁ পাছফালৰ চোতালখন। মাথো সলনি হ'লোঁ আমি বাহ্যিক খেলা ধূলাত আনন্দই নাপাওঁ। মোবাইল, কম্পিউটাৰ গেমতহে দেখোন ভাল লাগে। আজিকালি বেছিভাগ সময় অকলে অকলে কটাবলৈহে ভাল লাগে। মনত পৰে ল'ৰালিৰ সেই দিনবোৰলৈ। বাঁহৰ হোলাং লৈ চেঁচুখনা পথাৰখনলৈ যে দৌৰ মাৰোঁ। স্কুলৰ পৰা আহি বেগটো বিচনাতে থৈ মায়ে দিয়া পঁইতা ভাত কেইটা খাই চিধাই যে খেলাৰ প্লেনিং কৰোঁ। লগৰবিলাকে আকৌ সুধিব, আজি কি খেলিবি? লুকাচুৰি, লগৰী নে বকুল বকুল বাৰী? তাৰ পাছত আৰম্ভ হৈয়ে যায়। সঁচাই বৰ ভাল লাগিছিল সেই দিনবোৰ। তেতিয়া স্মাৰ্টফোন নাছিল যদিও মনৰ কেমেৰাত ঠিকেই ছেভ হৈ আছে, আৰু চাগে কেতিয়াও ডিলিট নহ'বই নেকি। মোৰ গাঁওখন মই বৰ ভাল পাওঁ। সহজ সৰল মানুহৰ মন, মুখে মুখে মিঠা হাঁহি, সেউজীয়া পথাৰখন সোণোৱালী হোৱাৰ লগে লগেই সকলো যে ব্যস্ত হৈ পৰে পথাৰৰ সোণগুটি চপোৱাত। দাৱনীয়ে হাতত কাঁচি লৈ পথাৰলৈ যে ওলাই যায়, পাছে পাছে আকৌ কৃষকে বিৰিয়ালৈ ওলাই যায়। ভয় লাগে সময়ৰ সোঁতত যদি এইবিলাকো আকৌ অতীত হৈ পৰে। সকলো ফালৰ পৰা আধুনিকতা আহিলেও মোৰ আকাশৰ তৰাবিলাক, পোহৰ বিলাই ফুৰা জোনাকী জাক একেদৰেই পোহৰ বিলাই আছে। সেয়েহে সন্ধিয়া পৰত দুবৰি বনত বহি আকাশলৈ চাই বৰ ভাল পাওঁ।